নমস্কাৰ বন্ধুসকল, মই আপোনালোক সকলোকে আসামিজ বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, মোৰ নাম অবিনাশ খোৱা, মই এজন জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট, নোমাইলজিষ্ট। বন্ধুসকল, আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে, সংখ্যাতত্ত্ব সম্পৰ্কে, জ্যোতিষৰ সম্পৰ্কে, তাৰ লগতে তন্ত্ৰৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ। গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'সমূহ লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। বন্ধুসকল, আপোনালোকক মই মোৰ চেনেলটোৰ যোগেদি আপোনালোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ কাৰণে বাস্তুৰ বিভিন্ন উপায়, তন্ত্ৰৰ বিভিন্ন উপায়, বিভিন্ন ধৰণৰ মন্ত্ৰ, বিভিন্ন ধৰণৰ এঞ্জেল নাম্বাৰ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰি আহিছোঁ। আজি আপোনালোকৰ লগত মই এটা বিশেষ ধৰণৰ প্ৰয়োগৰ সম্পৰ্কে আলোচনা কৰিম, আৰু যিটো প্ৰয়োগৰ সম্পৰ্কে মই আজি আপোনালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ, সেই প্ৰয়োগটো মাত্ৰ এটা শব্দৰ প্ৰয়োগ। অৰ্থাৎ যদি আপোনাৰ যিকোনো ধৰণৰ সমস্যা আছে, শাৰীৰিক সমস্যা আছে, টকা পইচাৰ সমস্যা আছে, ব্যৱসায়ৰ সমস্যা আছে, সেই সকলো সমস্যা কেৱল মাত্ৰ এটা শব্দ যোগেদি আপুনি সমাধান কৰিব পাৰিব। বন্ধুসকল, সেই উপায়টো কোৱা হয় ছুইচ ৱৰ্ড, অৰ্থাৎ যাৰ জৰিয়তে আমি নিজৰ এনাৰ্জি ছুইচ কৰিব পাৰোঁ। বন্ধুসকল, বহুতে হয়তো ছুইচ ৱৰ্ডৰ নাম শুনিছে, বহুতে নাই শুনা। বন্ধুসকল, ছুইচ ৱৰ্ড হৈছে যেনেকৈ আমাৰ মন্ত্ৰসমূহত বীজ মন্ত্ৰ থাকে, যেনেকৈ হ্ৰিং ক্লিং শ্ৰীম, ঠিক তেনেকৈ এই ছুইচ ৱৰ্ডসমূহত এটা বিশেষ পজিটিভ এনাৰ্জি থাকে যিয়ে আমাৰ সমস্যা সমাধানৰ ক্ষেত্ৰত সহায় কৰে। বন্ধুসকল, ছুইচ ৱৰ্ড বেলেগ একো নহয়, ই এক প্ৰকাৰৰ বীজ মন্ত্ৰৰ নিচিনা, য'ত এটা সাংঘাতিক ধৰণৰ পজিটিভ এনাৰ্জি থাকে, যিটো কাৰণে আমি যদি ছুইচ ৱৰ্ড জপ কৰোঁ তেন্তে সেই ছুইচ ৱৰ্ডৰ পজিটিভ এনাৰ্জি আমাৰ লাভ হয়, আমাৰ সমস্যাৰ সমাধান হয়। বন্ধুসকল, ছুইচ ৱৰ্ড বিভিন্ন ধৰণৰ আছে, ইটালিয়ান ছুইচ ৱৰ্ড আছে, ইংলিছৰ ছুইচ ৱৰ্ড আছে, ঠিক তেনেকৈ ইণ্ডিয়ান বেদিক ছুইচ ৱৰ্ডো আছে। বন্ধুসকল, আজি মই আপোনালোকৰ লগত কেইটামান অত্যন্ত শক্তিশালী আৰু পৰীক্ষিত ছুইচ ৱৰ্ডৰ সম্পৰ্কে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ, যিকেইটা ছুইচ ৱৰ্ড আপোনালোকে ইউজ কৰি আপোনালোকৰ নিজৰ সমস্যাৰ সমাধান আপোনালোকে নিজে কৰিব পাৰিব। আৰু এই ছুইচ ৱৰ্ডকেইটা অত্যন্ত শক্তিশালী, অত্যন্ত পাৱাৰফুল, আৰু ইয়াক কেনেকৈ প্ৰয়োগ কৰিব লাগে ভালকৈ আপোনালোকে শুনি ল'ব, তাৰপিছত আপোনালোকে প্ৰয়োগ কৰিব, নিশ্চয় আপোনালোকৰ সমস্যা সমাধান হ'ব। প্ৰথমে মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ ধন টকা পইচা আকৰ্ষণ কৰিব পৰা ছুইচ ৱৰ্ডৰ সম্পৰ্কে। বন্ধুসকল, মই আগতে আপোনালোকক ধন টকা পইচা আকৰ্ষণ কৰাৰ বিভিন্ন প্ৰয়োগ দিছিলোঁ, মন্ত্ৰ দিছিলোঁ, টোটকা দিছিলোঁ বা বাস্তুৰ উপায় দিছিলোঁ। আজি মই আপোনালোকক দিবলৈ আগবাঢ়িছোঁ ধন আকৰ্ষণৰ ছুইচ ৱৰ্ড সম্পৰ্কে। বন্ধুসকল, ছুইচ ৱৰ্ড কেনেকৈ ব্যৱহাৰ কৰা হয়? ছুইচ ৱৰ্ড আমি আমাৰ শৰীৰৰ বাওঁফালে হাতত বা হাতৰ তলুৱাত ইত্যাদিবিলাকত আমি লিখিবও পাৰোঁ, বা আমি তাক মনে মনে জপ কৰিব পাৰোঁ, বা উচ্চাৰণ কৰিও জপ কৰিব পাৰোঁ। আৰু ছুইচ ৱৰ্ড জপ কৰা কোনো ধৰণৰ বিশেষ নিয়ম নাথাকে। আপুনি যিকোনো অৱস্থাতে শুই থাকোঁতে, খাই থাকোঁতে, বহি থাকোঁতে, মহিলাসকলে মাহেকীয়াৰ সময়তো এই ছুইচ ৱৰ্ড জপ কৰিব পাৰে। ইয়াৰ কোনো ধৰণৰ নীতি নিয়ম নাই, যেতিয়াই মন যায় তেতিয়াই আপোনালোকে ছুইচ ৱৰ্ড জপ কৰিব পাৰে, মনে মনেও জপ কৰিব পাৰে বা আপোনালোকে উচ্চাৰণ কৰিও জপ কৰিব পাৰে। আৰু ছুইচ ৱৰ্ড ব্যৱহাৰ কৰা অত্যন্ত ভাল কথাটো হ'ল যে ছুইচ ৱৰ্ডে সকলোতকৈ বেছি সোনকালে কাম কৰে। বন্ধুসকল, কেৱল মাত্ৰ ইয়াক আপোনালোকে মনে মনে জপ কৰি থাকিব লাগিব যিমান সময় পাৰে, আপোনাৰ ইচ্ছা অনুসৰি যেতিয়াই সময় পায় যিকোনো অৱস্থাতে আপোনালোকে এই ছুইচ ৱৰ্ড জপ কৰিব পাৰে। বন্ধুসকল, প্ৰথমে মানি এট্ৰেকশ্যনৰ কাৰণে, অৰ্থাৎ ধন টকা পইচা আকৰ্ষণৰ কাৰণে আপোনালোকক মই প্ৰথমে এটা ছুইচ ৱৰ্ড দিবলৈ আগবাঢ়িছোঁ। সেই ছুইচ ৱৰ্ডটো হৈছে এটা ইটালিয়ান ছুইচ ৱৰ্ড, আৰু সেই ইটালিয়ান ছুইচ ৱৰ্ডটো হৈছে কনভলেক্সা। বন্ধুসকল, স্পেলিংটো মই আপোনালোকৰ স্ক্ৰীণত লিখি দিছোঁ, আপোনালোকে ভালকৈ চাই লওক। সেই ছুইচ ৱৰ্ডটো হৈছে কনভলেক্সা। আপোনালোকে ধন আকৰ্ষণ কৰিব খুজিলে, ধন টকা পইচা আপোনালোকৰ বাট মুকলি কৰিব খুজিলে, যদি আপোনাৰ পইচা ক'ৰবাত ফচি আছে তাক উদ্ধাৰ কৰিবৰ কাৰণে, আপোনাৰ যদি ক'ৰবাত বিল পাবলৈ আছে সেই বিল পাবৰ কাৰণে, আপোনালোকৰ হাতলৈ যাতে পৰ্যাপ্ত পৰিমাণে ধন আহে, আপোনালোকৰ হাতলৈ যাতে সদায় ধন আগমন হৈ থাকে, তাৰ কাৰণে আপোনালোকে এই ছুইচ ৱৰ্ডটো ব্যৱহাৰ কৰিব পাৰে। আৰু বন্ধুসকল, এইটো এটা পৰীক্ষিত ছুইচ ৱৰ্ড, যদি আপোনালোকে মই কোৱা ধৰণে
ইয়া সদায় যেতিয়া সময় পায় তেতিয়া জব কৰি থাকে। আপোনালোকৰ নিশ্চয় ধন টকা পইচাৰ সমস্যা খুব কম দিনৰ ভিতৰতে নাইকিয়া হৈ যাব। কিন্তু বন্ধুসকল, এনে নহয় যে আপুনি এই চুইচবৰ্ডটো কেৱল এদিন ইউজ কৰিলে, দুদিন ইউজ কৰিলে ইয়াৰ পৰা আপোনালোকে ৰিজাল্ট পাব। কম দিনৰ আপোনালোকে 15 দিন এই চুইচবৰ্ডটো যেতিয়াই সময় পায় জব কৰিব। কোনো হিচাপ কৰি জব কৰাৰ কোনো প্ৰয়োজন নাই, যিমান পাৰে জব কৰিব, 5 মিনিট পাৰে, 10 মিনিট পাৰে। ধন টকা পইচাৰ সমস্যা লাহে লাহে দূৰ হ'ব। ক'ৰবাত ফচি থকা পইচা, পাবলগীয়া পইচা আপুনি লাভ কৰিব, বা আপোনাৰ হাতলৈ বিভিন্ন দিশৰ পৰা ধনৰ আগমন হ'ব। বন্ধুসকল, তাৰপিছতে মই আপোনালোকক ধন টকা পইচাৰ আৰু এটা চুইচবৰ্ড সম্পৰ্কে ক'বলৈ আগবাঢ়িছোঁ। সেই চুইচবৰ্ডটো হৈছে এটা ইউৰোপীয়ান চুইচবৰ্ড। সেই চুইচবৰ্ডটো হৈছে কাউণ্ট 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 নাম। বন্ধুসকল, মই স্ক্ৰীণতো লিখি দিছোঁ, সেই চুইচবৰ্ডটো হৈছে কাউণ্ট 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 নাম। আৰু এটা চুইচবৰ্ড হৈছে কাউণ্ট ডিভাইন কাউণ্ট। আৰু এটা ইউৰোপীয়ান চুইচবৰ্ড হৈছে মানি এট্ৰেকশ্যনৰ কাৰণে কাউণ্ট ডিভাইন কাউণ্ট। এইকেইটা ইউজ কেনেকৈ কৰিব লাগে আপোনালোকে মনে মনে কনভলেক্সা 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 জপ কৰি থাকিব পাৰে, বা কাউণ্ট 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 নাও কাউণ্ট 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 নাও এইদৰে আপুনি মনে মনেও জপ কৰি থাকিব পাৰে, বা কাউণ্ট ডিভাইন কাউণ্ট কাউণ্ট ডিভাইন কাউণ্ট এইদৰে আপোনালোকে মনে মনে জপ কৰি থাকিব পাৰে। আৰু যিমানে জপ কৰিব এই চুইচবৰ্ডৰ পজিটিভ এনাৰ্জি আপোনালোকৰ লাভ হ'ব। ধন টকা পইচাৰ যিখিনি সমস্যা আছে, আৰ্থিক সমস্যা, যিকোনো ধৰণৰ ফাইনেন্সিয়েল সমস্যা, এই চুইচবৰ্ডকেইটা যদি আপোনালোকে ৰেগুলাৰ 15 দিন ইউজ কৰে, ইয়াৰ পৰা আপোনালোকে 100% লাভান্বিত হ'ব পাৰে। বন্ধুসকল, কেৱলমাত্ৰ মনত বিশ্বাস ৰাখি এই চুইচবৰ্ডকেইটা আপোনালোকে ইউজ কৰিব, আপোনালোকৰ যিকোনো ধৰণৰ ফাইনেন্সিয়েল সমস্যা খুব কম দিনৰ ভিতৰতে সমাধান হ'বলৈ ল'ব। লগতে আপোনালোকক আজি ধন টকা পইচা আকৰ্ষণৰ কাৰণে আৰু এটা বেদিক চুইচবৰ্ডৰ সম্পৰ্কে ক'বলৈ আগবাঢ়িছোঁ। বন্ধুসকল, বেদিক চুইচবৰ্ড আন একো নহয়, সেয়া হৈছে বীজমন্ত্ৰ। ধৰি লওক ধন টকা পইচাৰ কাৰণে আপোনালোকে ইটালিয়ান চুইচবৰ্ডটো শিকিলে, ইউৰোপীয়ান চুইচবৰ্ডৰ সম্পৰ্কে আপোনালোকে জানিলে। এতিয়া আমি জানো আহক আমাৰ ইণ্ডিয়ান বেদিক চুইচবৰ্ডৰ সম্পৰ্কে, যি আপোনাক ধন আকৰ্ষণ কৰাত, ধন টকা পইচাৰ সমস্যা দূৰ কৰাত সহায় কৰে। বন্ধুসকল, প্ৰথম ইণ্ডিয়ান বেদিক চুইচবৰ্ডটো হৈছে ধন আকৰ্ষণৰ কাৰণে শ্ৰীম। শ্ৰীম হৈছে মহালক্ষ্মীৰ বীজ মন্ত্ৰ। আপোনালোকে মনে মনে এই শ্ৰীম শব্দটো যদি জপ কৰি থাকে, যেতিয়াই পাৰে তেতিয়াই জপ কৰি থাকে, ইয়াত কোনো ধৰণৰ বিধান নাই, বা কিমান সময় জপ কৰিব লাগে, কিমান সংখ্যা জপ কৰিব লাগে কোনো কথা নাই, যিকোনো অৱস্থাতে আপোনালোকে এই বেদিক চুইচবৰ্ড ব্যৱহাৰ কৰিব পাৰে। মনে মনে আপোনালোকে জপ কৰি থাকিব পাৰে, উচ্চাৰণ কৰি জপ কৰি থাকিব পাৰে, শ্ৰীম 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 এইদৰে। দ্বিতীয়তে ধন আকৰ্ষণৰ কাৰণে দ্বিতীয়টো বেদিক চুইচবৰ্ড হৈছে ধম। ধম হৈছে বন্ধুসকল কুবেৰ দেৱতাৰ বীজ মন্ত্ৰ। যদি আপোনালোকে ধন টকা পইচাৰ দেৱতাক, কুবেৰ দেৱতাক সন্তুষ্ট কৰিব খোজে, আপোনাৰ জীৱনলৈ ধন আকৰ্ষিত হোৱাটো বিচাৰে, তেন্তে আপোনালোকে এই বীজ মন্ত্ৰটো অৰ্থাৎ চুইচবৰ্ডটো, ইণ্ডিয়ান বেদিক চুইচবৰ্ড ধম, ইয়াক আপোনালোকে জপ কৰিব পাৰে, ধম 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 এইদৰে। আৰু এই চুইচবৰ্ডখিনি যে আপুনি উচ্চাৰণ কৰি জপ কৰিব লাগে তেনেকুৱা কোনো ধৰণৰ কথা নাই, আপোনালোকে মনে মনেও এই চুইচবৰ্ড জপ কৰিব পাৰে। লগতে আপোনালোকে যদি জপ কৰি কৰি কোনোবা এখন কাগজত লিখিও থাকে গ্ৰীণ পেনৰ সহায়ত, তেতিয়াও কিন্তু ইয়াৰ পজিটিভিটি দুগুণে বৃদ্ধি পায়, আপোনাৰ সমস্যা সোনকালে সমাধান হয়। বন্ধুসকল, দ্বিতীয়তে আজি মই আপোনালোকক আৰু এটা চুইচবৰ্ডৰ সম্পৰ্কে ক'ম, সেইটো এটা ইটালিয়ান চুইচবৰ্ড, যিটো চুইচবৰ্ডে আপোনাৰ ব্যৱসায়িক উন্নতিৰ ক্ষেত্ৰত সহায় কৰে। ধৰি লওক আপোনাৰ ব্যৱসায় আছে, আপোনাৰ দোকান আছে, আপোনাৰ অফিচ আছে, আৰু আপুনি বিচাৰে যে আপোনাৰ দোকানলৈ পৰ্যাপ্ত পৰিমাণৰ গ্ৰাহক আহক, আপোনাৰ অফিচত অসংখ্য ক্লায়েণ্ট আহক, আপোনাৰ হাতলৈ কাম আহক, তেন্তে আপোনালোকে এই ইটালিয়ান চুইচবৰ্ডটো ব্যৱহাৰ কৰিব পাৰে। সেই ইটালিয়ান চুইচবৰ্ডটো হৈছে প্ৰছ' পিয়াৰে। মই বন্ধুসকল স্ক্ৰীণত মই লিখি দিছোঁ, ভালকৈ আপোনালোকে চাই লওক, সেই চুইচবৰ্ডটো হৈছে প্ৰছ' পিয়াৰে। ইয়াক আপোনালোকে কেনেকৈ ব্যৱহাৰ কৰিব, মনে মনে ইয়াক জপ কৰিব বা উচ্চাৰণ কৰি আপোনালোকে ইয়াক জপ কৰি থাকিব। আৰু ৰাতিপুৱা পাৰিলে গ্ৰীণ পেন লৈ নিজৰ বাওঁ হাতত বা আপোনাৰ মণিবন্ধত এই ৱৰ্ডটো লিখিব, আৰু যিমান পাৰে যেতিয়াই পাৰে আপোনালোকে মনে মনে জপ কৰি থাকিব। শুওঁতে, খাওঁতে, বহোঁতে, যেতিয়াই পাৰে মনে মনে
এই ওয়ার্ডকেইটা আপনাদের জব করে থাকব। যদি এনে আপনাদের জব করে তেন আপনার ব্যবসায় থাকা যিকোনো সমস্যা বাধা বিঘিনি দূর হয়, কাস্টমার আকর্ষণ হয়, আপনার ব্যবসায় দুগুণে বৃদ্ধি পায়। আর সেই ইটালিয়ান সুইচারটা হয়েছে প্রসোপিয়ারে। কেনে জব করব? প্রসোপিয়ারে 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 এইদরে আপনাদের মনে মনে জব করে থাকবে। আর যেমানে জব করব তার পজিটিভ এনার্জি সিমানে আপনাদের লাভ হব। খুব বেশি 15 দিনের ভিতরতে আপনাদের এই প্রয়োগের সুফল আপনাদের নিজেই অনুভব করব। বন্ধুসকল, আজি আপনার যেহেতু পরীক্ষা আহি আছে, হায়ার সেকেন্ডারি মেট্রিকের পরীক্ষা খুব কম দিনের ভিতরতে অনুষ্ঠিত হব, সেই স্টুডেন্ট সকলের যাতে পরীক্ষা মনে বিচার ধরনের রেজাল্ট লাভ করে, যাতে মনের ইচ্ছাখিন পূর্ণ হয়, পরীক্ষাত গিয়ে যাতে নার্ভাস নহয়, তার কারণেও আজি একটা সুইচশট মানে আপনার দিবল আগবাড়ি। সেটা একটা ইন্ডিয়ান বেদিক সুইচশট, অর্থাৎ তাক বীজমন্ত্র বলে কোব পারি। সেই সুইচশটটা হয়েছে ঐম। বন্ধুসকল, মই স্ক্রিনত লিখি দিছো, সেই সুইচশটটা হয়েছে ঐম। এই ঐম শব্দটো যিসকল স্টুডেন্টে পরীক্ষা দিব বা পরীক্ষার কারণে প্রস্তুতি করে আছে, তেওঁলোকে যদি মনে মনে জব করে থাকে, যেতিয়াই মন যায়, যেতিয়াই সময় পায়, শুতে খাওঁতে বহুতে তেওঁলোকৰ কনসেনট্রেশন পাওয়ার বৃদ্ধি পাব, কনফিডেন্স বৃদ্ধি পাব, মা সরস্বতীর কৃপা দৃষ্টি লাভ হব, আর পরীক্ষাত মনে বিচার ধরনের রিজাল্ট লাভ করবলে সক্ষম হব। বন্ধুসকল, সেই সুইচশটটা হয়েছে ঐম। কেনে জব করব লাগে? ঐম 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 এইদরে মনে মনে জব করব পারে বা উচ্চারণ করে আপনাদের জব করব পারে। আর ইয়াক যেমনে জব করব তার পজিটিভ এনার্জি আপনাদের লাভ হব। বন্ধুসকল, আশা করছো আজি আপনাদের এই সুইচশটনু কি কেনে সুইচশট ব্যবহার করব লাগে সেই বিষয়ে আপনারা গম পালে। আর সুইচশট বহু ধরনের আছে বন্ধুসকল। সুইচশট কেবল যে ইউরোপিয়ান সুইচশট বা আপনার ইটালিয়ান সুইচশট বা ইন্ডিয়ান বেদিক সুইচশটে আছে এনেকা নহয়, আর বিভিন্ন ধরনের সুইচশট আছে যার জড়িয়ে আমি আমার এনার্জি চেঞ্জ করব পারো, ধর আমি পজিটিভ এনার্জিক আকর্ষিত করব পারো, আমার সমস্যা সমাধান করব পারো। তারপরে প্রত্যেকটা সমস্যার প্রত্যেকটা রোগের বিভিন্ন ধরনের এই ধরনের সুইচশট আছে, সেই বিষয়ে আমার পিছের পর আলোচনা করি। যদিহে বন্ধুসকল আপনাদের এই বিষয়টা চাই ভাল লাগিলে, এই সুইচশটর সম্পর্কে জানি ভাল লাগিলে, তেনে আপনাদের এই সুইচশটকেইটা প্রয়োগ করব আর প্রয়োগ করে কি রেজাল্ট লাভ করলে সেই বিষয়ে আপনাদের মোক কমেন্ট করে জানাব। কিন্তু বন্ধুসকল, এনে নহয় যে আপনাদের এদিন প্রয়োগ করব তারপর যে আপনাদের লাভ হব, এনে কোনো কথা নাই। আপনাদের এই সুইচশটকেইটা কন্টিনিউ 15 দিন জব করব, তারপর আপনাদের নিশ্চয় ইয়ার ভাল ফল লাভ করব। বন্ধুসকল, আশা করছো আজি আপনাদের এই সুইচশটর সম্পর্কে ভিডিওটা চাই ভাল লাগিলে, আশা করছো আপনাদের বিষয়টাও ভাল লাগিলে। যদি ভাল লাগিলে অনুগ্রহ করে ভিডিওটা লাইক করে দিব, কমেন্ট করব আর মোর চ্যানেলটা সাবস্ক্রাইব করব। ধন্যবাদ।